বন্ধুসকল ব্ৰেণ্ড আসাম চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আকৌ আহিছোঁ আপোনালোকৰ মাজত নতুন এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ পেলাই। যদি আপোনালোকে অৰ্থাৎ আপুনি যদি নতুনকৈ ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিছিলে, অৰ্থাৎ নতুন ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিছিলে, তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। কাৰণ ইতিমধ্যে আপোনাৰ নতুন ৰেচন কাৰ্ডৰ লিষ্ট আহি গৈছে আৰু আপোনালোকে সেই লিষ্টটো অনলাইন মাধ্যমে চেক কৰিব পাৰিব। সেই লিষ্টত যদি আপোনাৰ নাম থাকে তেনেহ'লে আপোনালোকে ৰেচন কাৰ্ড পাই যাব। তো আপোনালোকে কেনেকৈ চেক কৰিব সবিশেষ মই এইটো ভিডিঅ'টো যদি দেখুৱাম, ভিডিঅ'টো সম্পূৰ্ণ চাব, স্কিপ নকৰাকৈ চাব। বলক আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ নতুন ভিডিঅ' যদি আপোনালোকে সকলোতকৈ আগত পাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো এনেকৈ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটোত ক্লিক কৰি ফালে অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' সদায় ৰাতিপুৱা 8টা বজাত আপলোড কৰোঁ, আপোনালোকে সকলোতকৈ আগত পাই থাকিব। আপোনাৰ নামটো নতুন ৰেচন কাৰ্ডৰ লিষ্টত আহিছে নে নাই যদি চাব বিচাৰে তেনেহ'লে আপোনালোকে প্ৰথমে মোবাইলৰ ক্ৰম ব্ৰাউজাৰ যাব। ক্ৰম ব্ৰাউজাৰত গৈ ফালে আপোনালোকে থ্ৰী ডটত ক্লিক কৰিব। ক্লিক কৰি ফালে ছাইটটো ডেস্কটপ ছাইট কৰি ল'ব। মোৰ কৰাই আছে। কৰাৰ পিছত আপোনালোকে চাৰ্চ বাৰত টাইপ কৰিব fcsca.assam.gov.in লিখি ফালে চাৰ্চ কৰি দিব। নহ'লে মই এইটো ৱেবছাইটৰ লিংকটো এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি থৈ দিছোঁ। আপোনালোকে তাত ক্লিক কৰি ফালে অতি সহজতে এইটো ৱেবছাইটত আহিব পাৰিব। মই চাৰ্চ কৰি আছোঁ, আপোনালোকে চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাই আহিব। চাওক, আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি ফালে ওপৰতে আছে, চাওক ইয়াতে ৰেচন কাৰ্ড আছে। আপোনালোকে ৰেচন কাৰ্ডত ক্লিক কৰিব। মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে সম্পূৰ্ণ ডিটেইলছ দিয়া আছে, আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰোঁতে কি ডকুমেণ্টছ লাগিব, সম্পূৰ্ণ ডিটেইলছ ইয়াতে আছে। আপোনালোকে নিজে চাই ফালে পঢ়ি ল'ব। আৰু যিহেতু মই এইবিলাক পঢ়িবলৈ গ'লে বহুত দীঘল হৈ যাব ভিডিঅ'টো, আপোনালোকে কি কৰিব, স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি ফালে আপোনালোকে তলত যাব, একেবাৰে তলত যাব। তলত আহি ফালে ইয়াতে কি দেখা পাইছে আপোনালোকে চাওক, ৰিপৰ্ট অন কেটেগৰী উইথ নম্বৰ অফ ৰেচন কাৰ্ড ইন ডিষ্ট্ৰিক্ট। আপোনালোকে ইয়াতে ক্লিক কৰিব। মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পিছত এনেকুৱা অপশ্যন আহিব, আপোনালোকে আকৌ অ'কেত ক্লিক কৰিব। মই অ'কেত ক্লিক কৰি দিছোঁ। লোডিং হৈ আছে। চাওক, লোডিং হোৱাৰ পিছত এনেকুৱা ধৰণৰ পেজ খোল খাব। চাওক, ইয়াতে সম্পূৰ্ণ অসমত যিমান ডিষ্ট্ৰিক্ট আছে সকলো ডিষ্ট্ৰিক্টৰ নাম ইয়াতে আছে। যিটো আপোনাৰ ডিষ্ট্ৰিক্ট হয় আপোনালোকে সেইটোত ক্লিক কৰিব। চাওক, মই ইয়াতে ছিলেক্ট কৰি লৈছোঁ। ছিলেক্ট কৰাৰ পিছত যিটো আপোনাৰ ব্লক হয়, আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। মই ইয়াতে ব্লকটো ছিলেক্ট কৰি লৈ আছোঁ। তাৰপিছত আপোনালোকৰ সেই ব্লকত কিমান গাঁও আছে বা অৰ্থাৎ কিমান গ্ৰাম পঞ্চায়ত আছে সকলোবোৰ নাম ইয়াতে আহি যাব। আপোনালোকে কি কৰিব, চাওক, আপোনাৰ গাঁৱৰ নামটো বিচাৰি উলিয়াই ল'ব। মই বিচাৰি উলিয়াই লৈ আছোঁ। চাওক, মই এটা গাঁৱত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছত এইটো গাঁৱত কিমান মানুহে, চাওক, যেতিয়া আপোনাৰ গাঁৱত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ইয়াতে সম্পূৰ্ণ ডিটেইলছ খোল খাই আহিব। ইয়াতে চাওক, আপোনালোকে ইয়াতে যিসকল নতুন তেওঁলোকৰ নতুন দেখাব, যিসকল আগৰে আছিল তেওঁলোকক আগৰে দেখাব, আৰু আপোনাৰ কাৰ্ড টাইপ দেখাব APL নে BPL। তাৰপিছত ইয়াতে চাওক, ইয়াত যিবিলাক মানুহে নতুনকৈ এপ্লাই কৰিছে, চাওক, মই ইয়াতে দেখাইছোঁ জুম কৰি ফালে আপোনালোকক। ইয়াতে চাওক, যিবিলাক মানুহে নতুনকৈ অন্তৰ্ভুক্ত হৈছে এই ৰেচন কাৰ্ডত লিষ্টত নাম, তেওঁলোকৰ ইয়াতে নিউ দেখাব। চাওক, লাষ্টত নিউ দেখুৱাইছে। এনেকৈ আপোনালোকে চাই ল'ব। যদি আপোনাৰ নাম থাকে তেনেহ'লে আপোনালোকৰ ৰেচন কাৰ্ড আপোনালোকে গৈ ফালে আনিব পাৰিব। আৰু যিটো সুলভ মূল্যৰ দোকান আছে সেইটো দোকানত গৈ ফালে আপোনালোকে আপোনালোকৰ ৰেচন কাৰ্ডটো লৈ আহিব পাৰিব। তো আপোনালোকে এনেকৈ অনলাইন মাধ্যমে চেক কৰিব পাৰিব আপোনাৰ নাম আছে নে নাই। তো ভিডিঅ'টো ইমানে আছিল। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰি দিব। আৰু আমাৰ চেনেল যদি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল নটিফিকেশ্যনত ৰাখি দিব, কাৰণ মই এনেকুৱা ধৰণৰ নতুন ভিডিঅ' আপোনালোকৰ বাবে সদায় আনি থাকোঁ। আপোনালোকে সকলোতকৈ আগত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।